ৰাষ্ট্ৰীয় ক্ৰীড়া 2026-27 আকৌ ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত কৰিব গুৱাহাটী ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে চৰকাৰে উন্নত কৰিব গুৱাহাটীৰ আন্তঃগাঁথনি নতুনকৈ নিৰ্মাণ কৰিব গেমছ ভিলেজ নৰূপত গুৱাহাটীত নিৰ্মাণ হ'ব ষ্টেডিয়াম এইখন হ'ল সৰু সজাই চিন্থেটিক ট্ৰেক উৱলি যোৱা চিন্থেটিক ট্ৰেক নতুনকৈ বহুৱাব চৰকাৰে উল্লেখযোগ্য যে এই ট্ৰেকতে দৌৰি জগত জিনিছিল হিমা দাসৰ লগতে আন বহুজনে নীৰজ চোপ্ৰা আৰশাদ নাদিম অঞ্জু ববি জৰ্জ সুশান্তিকাৰ দৰে তাৰকা খেলুৱৈৰ স্পৰ্শ কৰিছিল এইখন ষ্টেডিয়ামত গতিকে এই সৰু সজাই ট্ৰেকৰ যথেষ্ট গৰিমা আছে সেই ট্ৰেকখন পুনৰ নতুনকৈ নিৰ্মাণ কৰিব বুলি আমি সকলোৱে আশা প্ৰকাশ কৰিছোঁ সৰু সজাই ষ্টেডিয়ামখনক লৈ আশাবাদী এছ এল এ চি সদস্য সচিব গীতাৰ্থ গোস্বামী গীতাৰ্থ গোস্বামীৰ মতে মুখ্যমন্ত্ৰীয়ে দুটা বছৰৰ ভিতৰত গুৱাহাটীত বহুতো আন্তঃগাঁথনি নিৰ্মাণ কৰিব মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন আন্তঃগাঁথনি গুৱাহাটীত সৰু সজাই ষ্টেডিয়ামে হওক ট্ৰেকটো পুনৰ নিৰ্মাণ বা নেহৰু ষ্টেডিয়ামটো পুনৰ নিৰ্মাণ সকলোখিনি অসমত নিৰ্মাণ হৈ আমি 27ৰ বাবে ৰাষ্ট্ৰীয় ক্ৰীড়ালৈ সাজু হ'ব লাগিব ৰাজ্য চৰকাৰে 2023 চনৰ পৰা অসমত আৰম্ভ কৰিছে ক্ৰীড়া মহাৰণ এই মহাৰণৰ দ্বিতীয় সংস্কৰণৰ প্ৰস্তুতি খেল সম্প্ৰতি চলি আছে সৰু সজাইত এতিয়া দ্বিতীয় সংস্কৰণ অনুষ্ঠিত হোৱাৰ কাৰণে ইতিমধ্যে আমাৰ সৰু সজাই ষ্টেডিয়ামত ট্ৰেইনিং কোচিং কেম্প চলি আছে আৰু এবাৰ আৰু কিছুমান নতুন খেল জড়িত কৰি লোৱা হৈছে ক্ৰীড়া মহাৰণৰ দ্বিতীয় সংস্কৰণৰ পৰাই আৰু একাধিক খেলুৱৈ জন্ম দিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ ক্ৰীড়া বিভাগে গতিকে মই ভাবোঁ যে ইয়াৰ জৰিয়তে আমি গ্ৰাম্যাঞ্চলৰ বিভিন্ন ক্ৰীড়া প্ৰতিভা লুকাই থকা ক্ৰীড়া প্ৰতিভা বিকশিত কৰিবলৈ আমি সক্ষম হ'ম বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ৰাষ্ট্ৰীয় ক্ৰীড়া 2026-27 আকৌ ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত কৰিব গুৱাহাটী ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে চৰকাৰে উন্নত কৰিব গুৱাহাটীৰ আন্তঃগাঁথনি নতুনকৈ নিৰ্মাণ কৰিব গেমছ ভিলেজ নৰূপত গুৱাহাটীত নিৰ্মাণ হ'ব ষ্টেডিয়াম এইখন হ'ল সৰু সজাই চিন্থেটিক ট্ৰেক উৱলি যোৱা চিন্থেটিক ট্ৰেক নতুনকৈ বহুৱাব চৰকাৰে উল্লেখযোগ্য যে এই ট্ৰেকতে দৌৰি জগত জিনিছিল হিমা দাসৰ লগতে আন বহুজনে নীৰজ চোপ্ৰা আৰশাদ নাদিম অঞ্জু ববি জৰ্জ সুশান্তিকাৰ দৰে তাৰকা খেলুৱৈৰ স্পৰ্শ কৰিছিল এইখন ষ্টেডিয়ামত গতিকে এই সৰু সজাই ট্ৰেকৰ যথেষ্ট গৰিমা আছে সেই ট্ৰেকখন পুনৰ নতুনকৈ নিৰ্মাণ কৰিব বুলি আমি সকলোৱে আশা প্ৰকাশ কৰিছোঁ সৰু সজাই ষ্টেডিয়ামখনক লৈ আশাবাদী এছ এল এ চি সদস্য সচিব গীতাৰ্থ গোস্বামী গীতাৰ্থ গোস্বামীৰ মতে মুখ্যমন্ত্ৰীয়ে দুটা বছৰৰ ভিতৰত গুৱাহাটীত বহুতো আন্তঃগাঁথনি নিৰ্মাণ কৰিব মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন আন্তঃগাঁথনি গুৱাহাটীত সৰু সজাই ষ্টেডিয়ামে হওক ট্ৰেকটো পুনৰ নিৰ্মাণ বা নেহৰু ষ্টেডিয়ামটো পুনৰ নিৰ্মাণ সকলোখিনি অসমত নিৰ্মাণ হৈ আমি 27ৰ বাবে ৰাষ্ট্ৰীয় ক্ৰীড়ালৈ সাজু হ'ব লাগিব ৰাজ্য চৰকাৰে 2023 চনৰ পৰা অসমত আৰম্ভ কৰিছে ক্ৰীড়া মহাৰণ এই মহাৰণৰ দ্বিতীয় সংস্কৰণৰ প্ৰস্তুতি খেল সম্প্ৰতি চলি আছে সৰু সজাইত এতিয়া দ্বিতীয় সংস্কৰণ অনুষ্ঠিত হোৱাৰ কাৰণে ইতিমধ্যে আমাৰ সৰু সজাই ষ্টেডিয়ামত ট্ৰেইনিং কোচিং কেম্প চলি আছে আৰু এবাৰ আৰু কিছুমান নতুন খেল জড়িত কৰি লোৱা হৈছে ক্ৰীড়া মহাৰণৰ দ্বিতীয় সংস্কৰণৰ পৰাই আৰু একাধিক খেলুৱৈ জন্ম দিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ ক্ৰীড়া বিভাগে গতিকে মই ভাবোঁ যে ইয়াৰ জৰিয়তে আমি গ্ৰাম্যাঞ্চলৰ বিভিন্ন ক্ৰীড়া প্ৰতিভা লুকাই থকা ক্ৰীড়া প্ৰতিভা বিকশিত কৰিবলৈ আমি সক্ষম হ'ম বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট